অব্যাহত রাখিম বাজেট সন্দৰ্ভত আহিছো পৰৱৰ্তী এক বাতৰিলৈ। জৰহাট সদৰ আৰক্ষী থানাৰ প্ৰায় 27 আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা, কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবে শাস্তিমূলক ব্যৱস্থা, 27 জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। বুধবাৰে জৰহাট সদৰ থানাত ভূপেন বৰাক জেৰাৰ সময়ত ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ। পুৱাৰে পৰা থানাৰ সন্মুখত ক্ষোভ প্ৰকাশ কৰি ভিৰ কৰিছিল শ শ কংগ্ৰেছ কৰ্মীয়ে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিল যদিও ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থ হৈছিল আৰক্ষী, আৰু তাৰে অভিযোগত 27 আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবেই এই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, আৰু যাৰ বাবে এই 27 জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। গৌতম, আমি জানিব বিচাৰিম 27 আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কৰ্তব্য পালনত ব্যৰ্থতাৰ অভিযোগ। হয় নিশ্চয়কৈ জয়ন্ত চক, যোৱা 18 তাৰিখে ৰাহুল গান্ধীৰ নেতৃত্বত যি ভাৰত জোৰো ন্যায় যাত্ৰা যোৰহাটৰ মাজেৰে পাৰ হৈ গৈছিলে আৰু তেতিয়া যি পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ যেন প্ৰভাৱ বৰ্তমানো যোৰহাটত আমি দেখিবলৈ পাইছোঁ। কিয়নো ভূপেন বৰা ডাঙৰীয়া যেতিয়া যোৰহাট সদৰ থানালৈ তলব কৰা হৈছিলে কালি থানাত হাজিৰ হোৱাৰ সময়ত তেখেতৰ লগত বহু সংখ্যক কংগ্ৰেছ কৰ্মীও থানাৰ সন্মুখলৈ আহিছিল। তেওঁ থানাৰ ভিতৰলৈ প্ৰৱেশ কৰা নাছিল, কিন্তু থানাৰ সন্মুখৰ যিটো পথ সেই পথত তেওঁলোকে অৱস্থান কৰি ৰৈছিল। আৰু এটা সময় এনে আহিছিল যে ভূপেন বৰা ডাঙৰীয়াক থানাৰ ভিতৰত জেৰা কৰি থকা অৱস্থাত একাংশ কংগ্ৰেছ কৰ্মীয়ে চৰকাৰ বিৰোধী ধ্বনি দি পথৰ কাষত বহি পৰিছিল আৰু আৰক্ষীক প্ৰশ্ন কৰিছিল আৰু আৰক্ষীক আহ্বান জনাইছিল যে আপোনালোকে আপোনালোকৰ যিটো বেজ আছে সেইটো জনহিত জনসেৱাৰ্থৰ পৰিৱৰ্তে বিজেপি আৰু বিজেপিৰ সেৱাৰ্থে কৰি লওক। এনে এটা পৰিস্থিতি কালি সৃষ্টি হৈছিল আৰু এনেদৰে বহু কংগ্ৰেছ কৰ্মীয়ে ৰাজপথত থানাৰ সন্মুখত ভিৰ কৰাৰ পাছত আৰু সেই ভিৰ নিয়ন্ত্ৰণ কৰাত যিহেতু তাত প্ৰায় 1/2 শতাধিক আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিল আৰু তেওঁলোক সেই ভিৰ নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগত ইতিমধ্যে তেওঁলোকৰ ওপৰত প্ৰায় 27 গৰাকী আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, তেওঁলোকক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে আৰু হয়তো ইয়াতকৈও অধিক তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আমি জানিবলৈ পাৰিছোঁ। অৰ্থাৎ ভূপেন বৰা ডাঙৰীয়াই কালি যোৰহাট সদৰ থানালৈ তলব কৰাৰ পিছত অহাৰ পাছত কংগ্ৰেছে যিটো হাৰত পাব্লিচিটি বিচাৰিছিলে, তেওঁলোকে প্ৰচাৰ বিচাৰিছিলে, তাতকৈ হয়তো অধিক প্ৰচাৰ তেওঁলোকে লাভ কৰিলে সমগ্ৰ অসমত। কিন্তু 2টা দিন ধৰি 18 জানুৱাৰী তাৰিখে যেতিয়া সমাপ্ত পৰিছিলে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা, তাৰ পাছতে হয়তো এই কথা বহুলোকে পাহৰি গৈছিলে, কিন্তু এই যিটো পৰ্যায় যোৰহাটত হৈ আছে ভূপেন বৰা ডাঙৰীয়া পুনৰ 12 ফেব্ৰুৱাৰী তাৰিখে সদৰ থানালৈ মতা হৈছে। গতিকে কালি ইয়াত যিটো আমি দেখিবলৈ পালোঁ যি পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ পৰিপ্ৰেক্ষিতত প্ৰায় 27 গৰাকীকৈ আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু অৰ্থাৎ কংগ্ৰেছৰ যি ভাৰত জোৰো ন্যায় যাত্ৰা আৰু তাৰ পৰৱৰ্তী যিসমূহ ঘটনা সেই ঘটনাৱলীয়ে কিন্তু বৰ্তমানো যোৰহাট আৰক্ষী আৰু যোৰহাট প্ৰশাসনক ওপৰত ব্যাপক চাপৰ সৃষ্টি কৰি ৰাখিছে। জয়ন্ত, নিশ্চয় ধন্যবাদ গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই বিষয়টোৱে যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে, ইতিমধ্যে আপুনি আমাক বৰ্ণনা কৰিলে ইয়াৰ তাৎপৰ্য আৰু এনেদৰে 27 গৰাকী আৰক্ষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ ইংগিত দিয়া হৈছে, কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ধন্যবাদ গৌতম। গুৱাহাটীত নিৰ্মাণ হ'ব